Hello friends, মই আজি আৰু এটা ৰেচিপি ভিডিঅ' লৈ আহিছো। ৰেচিপিটো হৈছে মুসুৰ দালিৰ বৰ বনাম মই। মুসুৰ দালিৰ বৰৰে এখন কাৰি বনাম। তো ইয়াতে মই মুসুৰ দালি ভিজাই ৰাখিছো, এখিনি মই বটি লম। ইয়াতে মই ভিজাই ৰাখিছো জিৰা আৰু শুকান জলকীয়া, আৰু ইয়াতে লৈছো পিঁয়াজ, ইয়াতে আদা, জলকীয়া কেঁচা জলকীয়া, বিলাহী, আৰু ইয়া ভাজি ৰখা আলু, আৰু ইয়া বন্ধাকবি। তো মই বন্ধাকবিখিনি কি কৰিম আপোনালোকে আগলৈকে চাই থাককচোন। এতিয়া মই এই দাইলখিনি পিচি ল'ম। তো ইয়াতে মই জলকীয়া দিম আৰু অলপ নিমখ দি কিনে পিচি ল'ম, আৰু একো নিদিওঁ। তো আগলৈকে ভিডিঅ'টো চাই থাকিব বুলি মই আশা কৰিলোঁ। ইয়াতে মই অকল মুসুৰ দাইল লৈছোঁ আৰু বেলেগ একো দিয়া নাই। তো মই ইয়াতে দুটা কেঁচা জলকীয়া আৰু অলপমান নিমখ দিম। নিমখ দি পেলাই এইখিনি ধুনীয়াকৈ মই পিচি ল'ম। এয়া দাইলখিনি পিচা হৈ গ'ল। মই ইয়াতে কেঁচা পিঁয়াজ আৰু কেঁচা জলকীয়া দি ল'ম। আৰু মই ইয়াতে বন্ধাকবিখিনি ৰাখিছিলোঁ, তো মই এইখিনিও ইয়াতে দি দিম। তো ইয়াৰ পিছত মই ইয়াতে নিমখ আৰু হালধি দি ল'ম। এয়া নিমখ দি ল'লোঁ, এয়া হালধি দি ল'লোঁ। এতিয়া মই দুটামান কলা জিৰা দি ল'ম ইয়াতে। এয়া কলা জিৰা দি ল'লোঁ। এতিয়া মই এইখিনি ভালকৈ মিক্স কৰি ল'ম। ইয়াতে মই এক চামুচ চাউলৰ গুড়ি দি ল'লোঁ। চাউলৰ গুড়ি দিলে একদম ধুনীয়াকৈ কৰকৰীয়া হৈ যাব বৰখিনি, সেইকাৰণে মই চাউলৰ গুড়ি এক চামুচ একদম ফুলকৈ দি দিছোঁ। এইখিনি মই ধুনীয়াকৈ মিক্স কৰি ল'লোঁ। এতিয়া মই মছলাটো মই বটি ল'ম। এতিয়া মই মছলাটো মিক্সিত বটি ল'ম। তো মই ইয়াতে শুকান জলকীয়া, জিৰা যে ভিজাই ৰাখিছিলোঁ সেইখিনি দিছোঁ, আৰু পিঁয়াজ, আদা আৰু টমেটোখিনি মই এনেকৈ দি দিছোঁ। এইখিনি মই এতিয়া পেষ্ট এটা বনাই ল'ম, তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ। এয়া মছলাখিনি ধুনীয়াকৈ পেষ্ট হৈ গৈছে। তো মই এতিয়া বৰখিনি ভাজি ল'ম। এতিয়া মই বৰকেইটা ভাজি ল'ম। এয়া কেইখনমান হৈ গ'ল ভাজা। এই বৰটো আপোনালোকে চাহ বা কফিৰ লগতো খাব পাৰে, ভাল লাগে। তো মই কাৰি বনাম যেতিয়া, তো এনেকৈ অলপ অলপ একদম বেছি কৰকৰীয়া কৰা নাই, অলপমান লাইটকৈ ৰাখিছোঁ। এয়া গোটেইকেইটা বৰ ভাজি হৈ গ'ল। এতিয়া মই এইখিনি কাৰি বনাম। কেৰাহীত এতিয়া মই তেল দি ল'ম। এয়া জিৰা আৰু শুকান জলকীয়া মই তেলত দি দিলোঁ। এতিয়া আলুখিনি আৰু কেঁচা জলকীয়াকেইটা দি ল'লোঁ। এতিয়া মই ইয়াতে নিমখ আৰু হালধি দি ল'ম। এয়া হালধি দি ল'লোঁ। এতিয়া মই মছলাখিনি দি দিলোঁ ইয়াতে। এতিয়া দুটামান চেনি দি ল'লোঁ। এয়া মছলাখিনি ভাজি পেলাই হৈ গৈছে। এতিয়া মই পানী দি ল'ম। এয়া চব্জিখন ধুনীয়াকৈ উতলি আহিছে। মই এতিয়া বৰকেইটা দি দিম ইয়াতে। এয়া চব্জিখন হৈ গৈছে। মই এতিয়া গৰম মছলা অলপ দি মই এইখন নমাই দিম। ধুনীয়া একদম থপথপীয়া হৈ গৈছে। এতিয়া মই নমাই দিম। এয়া হৈ গ'ল মোৰ কাৰীখন। তো মই ইয়াতে অলপমান ঘি দিম এতিয়া। এতিয়া মই অলপ ইয়াতে ঘি দি ল'লোঁ। তো এয়া বৰ কাৰীখন হৈ গ'ল। যদি মোৰ ৰেচিপিটো চাই আপোনালোকৰ ভাল লাগে, প্লিজ লাইক এটা কৰি দিব। আৰু মোৰ চেনেলটো যদি আপোনালোকে নতুনকৈ আহিছে, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব। আৰু মোক কমেণ্ট কৰি জনাবচোন মোৰ ভিডিঅ'বোৰ চাই আপোনালোকৰ কেনেকুৱা লাগে। মোৰ ভিডিঅ'বোৰ চোৱাৰ বাবে থেংক ইউ।